29,700 এজন শিক্ষকৰ চাকৰি কাৰ্যকাল 60 বছৰ বয়সলৈকে বহাল থাকিব আৰু 60 বছৰ বৃদ্ধি কৰাৰ লগে লগে আমি কেতমান আনুপাতিক তেওঁলোকক সুবিধা দিব খুজিছো সেটো হল যে তেওঁলোকে ইনক্রিমেন্ট প্ৰত্যেক বছৰত চৰকাৰী কৰ্মচাৰীৰ সমান ইনক্রিমেন্ট পাব ডিয়াৰনেছ এলাউন্স প্ৰত্যেকটো ৰিভিজনত ডিয়াৰনেছ এলাউন্স অসম চৰকাৰৰ শিক্ষকসকলে যিটো ধৰণে ডিয়াৰনেছ এলাউন্স পায় তেওঁলোকে সেই ধৰণে ডিয়াৰনেছ এলাউন্স পাব তেওঁলোকে কেজুৱেল লিভ আৰু আদাৰ্ছ যিবিলাক চৰকাৰী শিক্ষকৰ বেনিফিট মেটাৰনিটি লিভ আৰ্ণ লিভ কেজুৱেল লিভ এই গোটেইবোৰ তেওঁলোকে এট পাৰ চৰকাৰী শিক্ষকৰ সমান পাব এই যিখিনি ষ্টেট পুল টিচাৰ 11,206 তেখেতসকলক আমি এটা মাননি দি আছিলোঁ এই ষ্টেট পুল টিচাৰসকলেও অহা 1 জুনৰ পৰা কাৰ্যকৰী হোৱাকৈ তেওঁলোকে চৰকাৰৰ ৰেগুলাৰ পে স্কেল তেওঁলোকেও পাব আৰম্ভ কৰিব তেওঁলোকৰ কণ্ট্ৰেক্ট এবছৰৰ বাবে কৰা হৈছিলে এতিয়া এই 11,206 গৰাকী শিক্ষকৰো চাকৰিৰ ম্যাদ 60 বছৰলৈকে বঢ়াই দিয়া হৈছে এই বছৰ কোভিড-19ৰ পৰিৱেশৰ ওপৰত পৰ্যালোচনা কৰাৰ পিছত আমি সিদ্ধান্ত লৈছোঁ যে এইবাৰ APL হওক BPL হওক আমি কলেজবিলাকত ষ্টুডেণ্টক 100% আমি ফ্ৰী এডমিশ্যন দিওঁ তাৰমানে উইদাউট এনি ইনকাম শ্লেব আমি সকলোকে বিনামূলীয়া আমি নামভৰ্তিৰ ব্যৱস্থা কৰিম কোনেও তাত পইচা নল'ব আমি মহাবিদ্যালয়ৰ প্ৰিন্সিপালসকলক নিৰ্দেশ আমি স্পষ্টভাৱে দি দিম যে বহুত কলেজৰ প্ৰিন্সিপালে কয় যে প্ৰথম টকাটো দিয়ক গভৰ্ণমেণ্টৰ পৰা টকাটো আহিলে উভতাই দিব চ' এনেকুৱা ধৰণৰ ব্যৱস্থা কৰাপশ্যনৰ মানদণ্ডৰ ভিতৰত পৰিব আৰু কোনোবাই যদি প্ৰথম টকাটোলৈ পিছত ঘূৰাই দিম বুলি কয় তেনে কলেজৰ অধ্যক্ষক বিৰুদ্ধে দৃষ্টান্তমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব তাত কোনো সৰস্বতী পূজাৰ ফিজ নাই কোনো মেডাম মেফিৰ ফিজ নাই কোনো মেগাজিনৰ ফিজ নাই একো নাই কোনো এক্সকাৰ্চন ফিজ নাই একো নাই 100% ফ্ৰী এডমিশ্যন ফৰ ইটছ এণ্ড এভৰি ষ্টুডেণ্টছ হ'ব লাগিব ইট ইজ জাষ্ট ফ্ৰী কোনেও পকেটৰ পৰা এটকাও নুলিয়াব এইটোৱে হৈছে চৰকাৰৰ নিৰ্দেশ আৰু এই নিৰ্দেশ আমি সকলোৱে পালন কৰিব লাগিব আৰু এই বছৰ এডমিশ্যন সম্পূৰ্ণ বিনামূলীয়া হ'ব ফ্ৰম হায়াৰ ছেকেণ্ডেৰী লেভেল টু দ্য পষ্ট গ্ৰেজুৱেট লেভেল ইঞ্জিনিয়াৰিং মেডিকেল সকলো ক্ষেত্ৰতে কোনো এডমিশ্যনতে এইবাৰ কোনেও পইচা নলয় ৰাইট ফ্ৰম যদি গুৱাহাটী ইউনিভাৰ্চিটিটো এডমিশ্যন লয় এডমিশ্যন উইল বি ফ্ৰী কোনো নাই যিখন প্ৰস্পেক্টাছ ছপায় তাৰো পইচা ল'ব নোৱাৰে মেডিকেল ইঞ্জিনিয়াৰিং পলিটেকনিক এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটি ডিব্ৰুগড় ইউনিভাৰ্চিটি এভৰিৱেৰ কলেজ হায়াৰ ছেকেণ্ডেৰী সকলোতে 100% এডমিশ্যন এইবাৰ ফ্ৰী হ'ব আৰু এইটো আমি ষ্টেপ লৈছোঁ কাৰণ কোভিড-19ত বহুত পিতৃ মাতৃ আৰ্থিকভাৱে জুৰুলা হৈ আছে তেওঁলোকক সকাহ দিয়াটো আমাৰ দায়িত্ব গতিকে এই এটা ঐতিহাসিক সিদ্ধান্ত আমি গ্ৰহণ কৰিছোঁ আৰু আমি এই সিদ্ধান্তটো যাতে 100% ইমপ্লিমেণ্ট হয় তাৰ বাবে আমি সকলোৰে সহযোগিতা বিচাৰিম আমি হোষ্টেলত যিখিনি ল'ৰা ছোৱালী এডমিশ্যন হ'ব তেওঁলোকৰ মেচ ডিউজ আমি 1,000 টকাকৈ আমি মাহত ঘূৰাই দিম যোৱাবাৰ আমি 600 টকা দিছিলোঁ এইবাৰ আমি 1,000 টকা আমি উভতাই দিম তাৰমানে 12,000 টকা এজন ষ্টুডেণ্টে মাহত বছৰত চৰকাৰৰ পৰা ঘূৰাই পাব ঠিক তেনেকৈ ডিগ্ৰীত যিটো টেক্সট বুক কিনে তাৰ কাৰণেও 1,000 টকাকৈ চৰকাৰৰ পৰা ঘূৰাই পাব বেংক একাউণ্ট নোহোৱাৰ কাৰণে বহু দেৰিকৈ এই সুবিধাবিলাক যায় এই বছৰ মই প্ৰিন্সিপালসকলক অনুৰোধ কৰিছোঁ যাতে বেংক একাউণ্ট ইনিচিয়েল ষ্টেজতে চবৰ পৰা লৈ লৈ পিছত যাতে সুধি থাকিব নালাগে হোষ্টেলত যোনে থাকিব তেওঁলোকে মেচ ডিউজ ঘূৰাই পাব চৰকাৰৰ পৰা 1,000 ৰুপিজ পাৰ মান্থ চব পাব মেডিকেল টেকনিকেল ইঞ্জিনিয়াৰিং চব ষ্টুডেণ্টে পাব যোৱা বছৰ আমি অকল ডিগ্ৰীক দিছিলোঁ এইবাৰ DTৰ অধীনত থকা স্কুলবিলাকেও পা ইনষ্টিটিউশ্যনবিলাকেও পাব
আৰু গ্ৰেজুয়েশ্যন ষ্টেণ্ডাৰ্ডৰ যিখিনি কিতাপ কিনিছিল দে উইল গেট ৰিইম্বাৰ্চ অফ ৰুপিজ 1000। যোৱা বছৰ আনন্দৰাম বৰুৱা বঁটা দিব পৰা হোৱা নাছিলে, যেতিয়া মই শিক্ষাৰ দায়িত্ব লওঁ সেই মুহূৰ্তলৈকে কৰোণা ভাইৰাছ আহি যোৱাৰ কাৰণে কম্পিউটাৰ আদি ইণ্টাৰনেশ্যনেল কেৰিয়াৰ্ছ বন্ধ হৈ যোৱাৰ কাৰণে এই কম্পিউটাৰ আমি দিব পৰা নাছিলোঁ। অহা সপ্তাহৰ পৰা যোৱা বছৰৰ ছাত্ৰ ছাত্ৰীসকলক এমট্ৰনে স্কুলতে কম্পিউটাৰ দিয়াৰ ব্যৱস্থা কৰিব আৰু ইতিমধ্যে আমি তেওঁলোকক কৈছোঁ যে অহা সপ্তাহৰ পৰা কোনো ফাংচন নকৰাকৈ লাহে লাহে স্কুলত এজন এজনকৈ ছাত্ৰ ছাত্ৰীক মাতি কম্পিউটাৰখিনি বিতৰণ কৰি দিব লাগে, যে এই বছৰ আমি কম্পিউটাৰৰ পৰিৱৰ্তে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক আমি 20,000 টকাৰ নগদ ধন দিম। অৰ্থাৎ কম্পিউটাৰ আমি কাকো নিদিওঁ, এইবাৰ আমি কম্পিউটাৰৰ পৰিৱৰ্তে সকলোকে 20,000 টকাৰ আমি নগদ ধন দিম। চৰকাৰে কম্পিউটাৰ কিনিলেও পাৰ কম্পিউটাৰ কষ্ট 20,000 আহে, গতিকে আমি যিটো যোৱা বছৰ কম্পিউটাৰৰ যিটো কষ্ট আছিলে সেই কম্পিউটাৰৰ কষ্ট আফটাৰ ডিডাক্টিং GST, কাৰণ কেছ টকা দিলে চৰকাৰক GST দিব নালাগে, আফটাৰ ডিডাক্টিং টেক্সেশ্যন লাইবিলিটি যিটো নেট কষ্ট অফ দ্য কম্পিউটাৰ আহে সেইটোকে আমি চাম আপ কৰি 20,000 টকা আমি তেওঁলোকৰ বেংক একাউণ্টত জমা দিয়াৰ বাবে সিদ্ধান্ত কৰিছোঁ। অসমত স্থাপিত সকলো চৰকাৰী বেচৰকাৰী প্ৰাইভেট স্কুলে একৰ পৰা প্ৰথম মানৰ পৰা দশম মান শ্ৰেণীলৈ বাধ্যতামূলকভাৱে অসমীয়া ভাষা শিকোৱাটো বাধ্যতামূলক কৰি আমি যিখন আইন বিধানসভাত পাছ কৰিছিলোঁ তাকো ৰাজ্যপাল মহোদয়ে স্বাক্ষৰ কৰিছে, তেওঁৰ অনুমোদন দিছে আৰু উই হেভ নটিফাইড দ্য এক্ট। ছ' এতিয়াৰ পৰা চেণ্ট্ৰেল স্কুলেই হওক বা আন প্ৰাইভেট স্কুলেই হওক সকলোৱে একৰ পৰা দহলৈকে অসমীয়া প্ৰথম মানৰ পৰা দশম মানলৈকে অসমীয়া এজ এ ছাবজেক্ট পঢ়াবই লাগিব, সেই বিষয়ে আইন হৈছে। অৱশ্যে বৰাক উপত্যকাত বঙালী ভাষা, বড়োলেণ্ড অঞ্চলত বড়ো ভাষাৰ ব্যৱস্থা থাকিব আৰু আন অঞ্চলত অসমীয়া এজ এ মেণ্ডেটৰী এজ এ ওৱান অফ দ্য ছাবজেক্ট এতিয়াৰ পৰা ছাত্ৰ ছাত্ৰীসকলে পঢ়িবই লাগিব, সেই আইনখনো ৰাজ্যপাল মহোদয়ে হস্তাক্ষৰ কৰিব।